পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আৰু আজি মই বনাবলৈ লৈছোঁ নাৰিকলৰ চিৰা আৰু নাৰিকল চিৰাৰ ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালোঁ। প্ৰথমে এটা নাৰিকল এনেদৰে কাটি লৈ ইয়াৰ ওপৰৰ ক'লা অংশটো এৰুৱাই ল'ম। এইখিনি আটাইখিনি কটা হৈ গৈছে। এনেদৰে পুৰত নাৰিকল ল'ব, তেতিয়া বনাবলৈ বেছি ভাল। এতিয়া এখন পিহনা লৈ লৈছোঁ। পিহনাত এইখিনি পিহি ল'ম। মই পিহনাৰ ডাঙৰ ভাগটোৱেদি ৰুকিছোঁ। পিহনাৰ ডাঙৰ ভাগটোৱেদি ৰুকিলে নাৰিকলখিনি এটা এটা হৈ যাব ধুনীয়াকৈ পিহি ল'লোঁ এয়া। আৰু মই ইয়াৰে দুভাগ কৰিম। এভাগত মই ফুড কালাৰ ব্যৱহাৰ কৰিম আৰু প্ৰথমে এতিয়া মই দুই ভাগতে চেনি দিম। চেনি দি ল'ম দুই ভাগতে। মই এটা কাপেৰে একাপ চেনি লৈ আধা আধা দুই ভাগতে দি ল'লোঁ। আৰু এতিয়া এইখিনি ভালদৰে হেতাখনেৰে এইখিনিত মই অৰেঞ্জ ফুড কালাৰ ব্যৱহাৰ কৰিম। প্ৰথমে এচামুচ দি ল'ম আৰু যদি পিছত লগা হয় দি ল'ম। এতিয়া গেছৰ ওপৰত এখন কেৰাহী পাতি লৈছোঁ আৰু ইয়াতে মই চিৰাখিনি দি দিছোঁ আৰু চিৰাখিনি দি ভালদৰে ভাজি লৈছোঁ। সেই একেধৰণে কম জুই দি লৰাই থাকিম। চেনিখিনি যেতিয়া শুকাবলৈ আৰম্ভ কৰিব, চিৰাখিনি তাত লাগি ধৰিব, তেতিয়া এনেদৰে এটা এটা হৈ পৰিব। এয়া দেখিছেনে, চিৰাখিনি এটা এটা হৈ গৈছে ধুনীয়াকৈ। এতিয়া মই উলিয়াই লৈছোঁ এখন ডিছত আৰু অকণমান ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। আনহাতে মই এফালে ফুড কালাৰ দিয়াখিনিও বহাই দিছোঁ আৰু কম জুই দি এনেদৰে আকৌ ভাজি থাকিম। যেতিয়া সেমেকা ভাৱটো নোহোৱা হ'ব, চেনিখিনি নাৰিকলৰ লগত লাগি যাব আৰু তেতিয়াই শুকাই এটা এটা হৈ পৰিব। আৰু শুকাই এটা এটা নোহোৱালৈকে এনেদৰে কম জুই দি ভাজি থাকিলেই হ'ল। আগৰখিনিৰ দৰে এইখিনিও পুনৰ ডিছ এখনত উলিয়াই ল'ম আৰু ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। বিহুত নতুবা ঘৰত এইদৰে নাৰিকল চিৰাৰ ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। খাবলৈ খুব ধুনীয়া হয়।